আজি মই বনাব লৈছো এয়া বেগেনা কাটি ললু তারপরে বেগেনা মই কি মিস করি বনাম আপনাদের দেখাই আছো তারপরে মই এয়া বেগেনা কটা হৈ গল ভাল কই ধুই মই এনে কই খরাহি এটা থৈছো যাতে পানিটো ইয়া পানি গৰি যায় তারপরে এইখিনি মাছৰ তেল আছিল অলপমান এই মাছৰ তেলখিনি দি পেলে মই এতিয়া বেগেনা বনাম কেনেকৈ বনাইছোঁ মই আপোনালোকক দেখাই আছোঁ তাৰপিছতে মই এখন কেৰাহী ললোঁ কেৰাহীতে ইয়াতে মই অকণমান তেল দিম যিহেতু মাছৰ যথেষ্ট তেল আছে সেইবাবে মই কমকৈ তেল দিম নহ'লে বহুত তেল তেল হৈ যাব তাৰপিছতে তেলখিনি গৰম হোৱাৰ পাছত মই ৰেডি কৰি ৰাখিছোঁ পিঁয়াজ আৰু নহৰু তাৰপিছতে মই ইয়াতে কাটি ৰখা পিঁয়াজখিনি ইয়াতে দি দিম নহৰুৱে চামুচ সৰু চামুচেৰে তাৰপিছতে মই দিম সোৱাদ অনুসৰি নিমখ সৰু চামুচেৰে মই এক চামুচ দিছোঁ দিয়াৰ পিছত মই এনেকৈ অকণমান ভালদৰে পিঁয়াজখিনি যেতিয়ালৈকে বাদামী ৰং নহয় তেতিয়ালৈকে মই অকণমান ভাজি ল'ম তাৰপিছতে মই ইয়াত দিম হালধি আধা চামুচ অকণমান ৰং জলকীয়া গুড়ি এইখিনি দি মই ভালদৰে এনেকৈ মিলাই ল'ম তেলতে হালধি ৰং জলকীয়া গুড়ি দিলে কালাৰটো খুব ধুনীয়া হয় তাৰপিছতে মই ধুই ৰখা বেগেনাখিনি ইয়াতে দি ল'ম বেঙেনাখিনি দিয়াৰ পিছত মই ভালদৰে এনেকৈ মিলাই দিম মিলাই এতিয়া মই কম ইচিনত ঢাকনখন লগাই ৰাখিম যিহেতু মই এতিয়া ইয়াত পানী নিদিওঁ এতিয়া মই ঢাকনখন লগাই দিম তাৰপিছত মই এয়া মোৰ বেগেনা সিজি আহিছে তাৰপিছতে মই এতিয়া ইয়াতে মাছৰ যিখিনি তেল আছিল মই ইয়াতে এনেকৈ টুকুৰা টুকুৰা কৰি লৈছোঁ এইখিনি মাছৰ তেল মই ইয়াতে দি দিম ইয়াৰ পিছত মই এনেকৈ ভালদৰে মজাই ল'ম যিহেতু মোৰ আজি মিটিং আছে সেইবাবে মই পটাপট খানাটো মাৰ কাৰণে ৰেডি কৰি থৈ গৈছোঁ যিহেতু মই সোনকালে যাব লাগিব মোৰ আহি পোৱা দেৰি হ'ব সেইবাবে মই ৰান্ধি থৈ গৈছোঁ তাৰপিছতে মই এতিয়া ঢাকোনখন লগাই দিম হেল্ল' এভৰিৱান গুড মৰ্ণিং চালাম এতিয়া যিহেতু আজি মোৰ মিটিং এখন আছে তাত মই এটেণ্ড কৰিব লাগে সেইটো কাৰণে মই ৰেডি হৈ লৈছোঁ তাৰপিছতে মই এতিয়া অলপ মুখত কিবাকিবি লগাই লওঁ যিহেতু অলপ গৰম আছে আৰু এই ড্ৰেছটো মই আজি আকৌ পিন্ধো যিহেতু কমফৰ্ট লাগে বহুত গৰমত সেইবাবে পিন্ধি লৈছোঁ এতিয়া মই প্ৰথমেই লগাম এইটো বেছ ৱাটাৰপ্ৰুফ এইটো মই অনলাইনৰ পৰা আনিছিলোঁ ফ্লিপকাৰ্টত এইটো ফাউণ্ডেশ্যন লগাই ল'ম অকণমান এনেকৈ হাতত লৈছোঁ তাৰপৰা টপটপ দি ল'ম যিহেতু গৰম ইমান পৰিছে আৰু যিহেতু ৰ'দৰ তাপত আমাৰ স্কিনখন সদায় হেৰি হৈ যায় গতিকে টপটপ দি ল'ম দিয়ে মই কৰি লগাম তাৰপিছতে মই যিটো ক্ৰীম লগাওঁ সেইটো লগাই ল'ম সেইটো লগাই ল'ম
এখিনিও সাগে ন এখিনি বিউৰ প্ৰগ্ৰাম গুলাখত হেৰি মেমেন্টো হিচাপে দিয়ে লগত তাই এখন গাড়ীও পাইছিল এখন ডিৱাইফ লগত গাড়ী ডিৱাইফ লগত যখন গাড়ী দিছিল তাতে এটা হাবি দিছিলে হজাই থবলৈ ভাল লাগিছে তাই কিন্তু বৰ ধুনীয়াকে সামৰি ৰাখিছে বস্তুবিলাক ভাল লাগিছে আৰু এইখিনি তাই যথেষ্টখিনি আছে বহুত তাই মানে ধৰি লওক আগ্ৰহ বুলি ক'ব লাগিব আগ্ৰহ জৰিয়তে ইমানখিনি পাৰিছে ভাল লাগিছে তাইক আৰু ভৱিষ্যতে আমাৰ নিমিখা দিহিঙে আগবাঢ়ি যাওক তাইৰে আশীৰ্বাদ কৰিছোঁ কামনা কৰিছোঁ যাতে তাই ভালকৈ খুব সুন্দৰভাৱে পাৰফৰ্মেঞ্চবিলাক আমাক দেখাই যাব পাৰে সেইগৰাকী নিমিখা দিহিঙীয়া আপোনালোকে সকলোৱে চাব আৰু লগতে তাইৰো এটা চেনেল আছে কৈ দিয়া মোৰ এটা চেনেল আছে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব মই লাহেকৈ চলাম আৰু এতিয়ালৈকে ইমান মই মানে কণ্টিনিউ কৰি ৰখা নাই চেনেলটো আৰু এইটো টুটুমণি আণ্টিৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব শ্বেয়াৰ কৰি দিব কমেণ্টছো কৰিব আজিলৈ তেনেহ'লে আহোঁ বেছি দেৰি নকৰোঁ যিহেতু মই কণ্টেক্টৰ কাৰণে আহিছিলোঁ এতিয়া মই যাবলৈ ওলাইছোঁ পুনৰ লগ পাম আপোনালোকক আৰু মোৰ ভিডিঅ'টো সম্পূৰ্ণভাৱে চাব লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব